নমস্কার, আজিৰ ভিডিঅ'টো কোনো কণ্টেণ্টৰ কাৰণে নহয়, আজিৰ ভিডিঅ'টো কোনো টপিকৰ বাবে নহয়, আজিৰ ভিডিঅ'টো আসাম ইনষ্টিটিউটৰ বাবে নহয়, আজিৰ ভিডিঅ'টো জ্ঞান শিক্ষাৰ বাবে নহয়, আজিৰ ভিডিঅ'টো জিজ্ঞাসা টিউটৰিয়েলৰ বাবে নহয়, আজিৰ ভিডিঅ'টো টেকনিকেল হেল্পাৰৰ বাবেও নহয়, আজিৰ ভিডিঅ'টো হৈছে শিক্ষকসকলৰ বাবে। এটা সৰু ষ্টৰীৰ পৰা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। পেঞ্চিল আৰু ৰাবাৰ, এই দুইটাৰে বণ্ডিংটো বহুত সুকীয়া। সিহঁতি এটাই আনটোৰ অবিহনে থাকিব নোৱাৰে। এডাল পেঞ্চিলে যিটো লিখা যায় তাত যি ভুল হয় সেইটো ৰাবাৰডালে মোহাৰি দিয়ে। এনেদৰে মোহাৰোঁতে মোহাৰোঁতে এটা সময়ত ৰাবাৰডাল ক্ষয় গৈ গৈ নাইকিয়া হৈ যায়, আৰু ৰাবাৰডালে পেঞ্চিলৰ সেইবোৰ বস্তুৱে মোহাৰে য'ত পেঞ্চিলটোৱে ভুল কৰে, হয়নে? আৰু এটা সময়ত গৈ ৰাবাৰডাল অন্তৰ্ধান হৈ যায়, মোহাৰি মোহাৰি নাইকিয়া হৈ যায়, শেষ হৈ যায়। কিন্তু পেঞ্চিলৰ লিখনিবোৰ সদায় থাকি যায়, আৰু তাত সদায় ভাল লেখনিবোৰ থাকে, কাৰণ বেয়া লেখনিখিনি ৰাবাৰডালে অলৰেডি মোহাৰি থৈ যায়। এই পেঞ্চিলডালে হৈছে ষ্টুডেণ্টছসকল, আৰু ৰাবাৰডালে হৈছে টিচাৰ্ছ আৰু পেৰেণ্টছসকল, যোনে নিজতকৈ আগত স্থান দিয়ে ষ্টুডেণ্টৰ, আৰু ষ্টুডেণ্টৰ কৃতিত্বত সুখী হয় তেওঁলোক। এডাল ৰাবাৰ যেনেকৈ ক্ষয় গৈ কোনো ৰাবাৰডালৰ অস্তিত্বৰ কথা মনত নাৰাখে, মাথো মনত ৰাখে পেঞ্চিলডালৰ লেখনিখিনি, একেদৰে এজন ষ্টুডেণ্টৰ জীৱনত সাৰ্থকতা আঁৰত থকা শিক্ষক এজনৰ তথা অভিভাৱকৰ অৱদানৰ কথা সমাজে নেদেখে। কিন্তু এজন শিক্ষক বা এজন অভিভাৱকৰ মূল কৰ্মতে হৈছে এই পেঞ্চিলৰ অৰ্থাৎ ষ্টুডেণ্টজনৰ জীৱনটো সাৰ্থক কৰা। এজন শিক্ষক মমবাতিৰ দৰে, যি নিজে জ্বলি আনক পোহৰাই থৈ যায়। এই জগতে এটা কবিতা আপোনাৰ সকলোৰে বাবে। এজন শিক্ষক কোন? যি নিজক জ্বলাই তোমাৰ জীৱন উজ্জ্বল কৰে, তেওঁ এজন শিক্ষক। যি নিজৰ জীৱনতকৈ তোমাৰ জীৱনক প্ৰাধান্য দিয়ে, তেওঁ এজন শিক্ষক। যি অৰ্থৰ বাবে নহয় তোমাৰ জীৱনৰ উন্নতিৰ বাবে তোমাক বিচাৰে। যি নিজৰ হাজাৰ বাধা নেওচি তোমাক আগুৱাই নিয়ে, তেওঁ এজন শিক্ষক। ভিৰৰ মাজত উত্তৰ দিশৰ ধ্ৰুৱতৰা হয় এজন শিক্ষক। তোমাৰ উন্নতিৰ কায়াৰ ছায়া হয় এজন শিক্ষক। তোমাৰ দুৰ্বল অৱস্থাত বন্ধু হয় এজন শিক্ষক। তোমাৰ উন্নতিত অনুৰাগী হয় এজন শিক্ষক। এজন প্ৰকৃত শিক্ষকৰ অবিহনে এজন ছাত্ৰৰ জীৱন চিয়াহীবিহীন কলম এটাৰ দৰে হয়, আৰু এজন প্ৰকৃত শিক্ষকৰ উপস্থিতিত এজন ছাত্ৰৰ জীৱন কহিনুৰৰ হীৰাৰ দৰে জ্যোতিষ্মান হয়। কেৱল অৰ্থৰ বাবেই নহয়, আনৰ জীৱন জ্যোতিষ্মান কৰিব বিচৰা প্ৰত্যেকজন সমাজৰ প্ৰকৃত শিক্ষকক
মূল ফালৰ পৰা আজি শিক্ষক দিৱসৰ শুভকামনা জনাইছো। এই চেগতে আমাক ইমান মৰম দিয়া সকল অভিভাৱক তথা সকল শুভাকাংক্ষী লোকলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ অনলাইন আৰু অফলাইনৰ সকলো ষ্টুডেণ্টক, লাগিলে তেওঁলোক স্কুলৰ ষ্টুডেণ্ট হওক, ইলেভেন টুৱেলভৰে হওক, অথবা আমাৰ ইঞ্জিনিয়াৰিঙৰ অনলাইন বেটছে হওক বা অলিম্পিয়াডৰ ষ্টুডেণ্টসকলে হওক বা যোনে হওক, সকলোকে মই ক'ব আগৰ দৰে ক'ব বিচাৰোঁ যে তোমালোক দৌৰা, সপোন দেখা আৰু সপোনৰ পাছত দৌৰা। লগত দৌৰিবলৈ মই আছোঁ, তোমালোকৰ পাছত নহয়, তোমালোকৰ লগত দৌৰিবলৈ আছোঁ। খোজে খোজ মিলাই মই তোমালোকৰ লগত দৌৰিম কথা দিছোঁ। মাথোঁ এটা তোমালোকে মোক প্ৰমিছ কৰিব লাগিব যে তোমালোক কেতিয়াও ভাগৰি নপৰা, তোমালোক কেতিয়াও হাৰি নোযোৱা, তোমালোক কেতিয়াও থমকি নৰা। মাথোঁ তোমালোক দৌৰিবা, তোমালোকৰ সপোনৰ দিশত দৌৰিবা আৰু এদিন তোমালোক সপোনটো বাস্তৱত পৰিণত কৰিবা। আৰু বিশ্বাস কৰা, যিদিনা এনে হ'ব, তোমাৰ মা দেউতাৰ পাছত যদি দ্বিতীয় এজন ব্যক্তি সুখী হয় আৰু সেইজন ময়ে হ'ম। কাৰণ এজন শিক্ষকে নিস্বাৰ্থভাৱে এজন ষ্টুডেণ্টৰ ছাকচেছটো বিচাৰে নিস্বাৰ্থভাৱে। সমাজৰ সকলো শিক্ষকলৈ শিক্ষক দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এনেধৰণে আপোনালোকে, আমাৰ সকলোকে আপোনাৰ জ্ঞানৰ সপোনেৰে জ্যোতিষ্মান কৰি তোলক, তাৰে আমাৰ কামনা। মাথোঁ মনত ৰাখিব, আপোনালোকৰ শিক্ষাত এটা নতুন প্ৰজন্মৰ ভৱিষ্যতটো নিৰ্ভৰ কৰি আছে। গতিকে প্ৰফেশ্যনৰ বাবে কেৱল নহয়, নিজৰ পেছনৰ বাবেও শিক্ষা প্ৰদান কৰক। ধন্যবাদ।